জি টি য'তে ত'তে মজিয়ালৈ আপোনালোকক জনাইছোঁ পুনৰ এবাৰ হিয়া ভৰা স্বাগতম। এতিয়া আমি খন্তেক ওলাই যাম, ওলাই গৈ ছাগলী মাংস আনিম, কিয়নো আজি বহুত দিনৰ মূৰত দাদা আৰু ঘৰলৈ আহিছে। গতিকে শ্ৰীমতী দাদা আৰু মই পাকঘৰত অলপ ধেমালি কৰিম, ছাগলী মাংস বনাম, এটা ঘৰতে সৰু ভিডিঅ' বনোৱাৰ প্ৰয়াস কৰিম। আপোনালোকে চাই থাকক জি টি য'তে ত'তে। পটা গুটিয়ে পিছা মছলা আজি বনাব কোনে? মাংসত আলু মেইন, মাংসত কি উপসৰ্গ চব ৰেডি। এতিয়া কেৰাহীত দিবহে লাগে। জালুকটো খুন্দি লৈছোঁ, মজা হ'ব আজি। আমাৰ মাংস ৰেডি হৈছেগৈ আৰু দেই। মজা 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 টেষ্টিং। ফাইনেল টেষ্ট কেনেকুৱা হৈছে? ফাইনেল টেষ্ট কেনেকুৱা হৈছে? বহুত গৰম। কাঁহৰ ঠাৰিত ছাগলী মাংস একদম ফেষ্টিভেল ফ্লেভাৰ। আমাৰ ছাগলী মাংস ৰেডি দেই। খানা কেনেকুৱা হৈছে? কেনেকুৱা হৈছে খানা? আমি এতিয়া খাওঁ দেই, বাই বাই, গুড নাইট।